প্ৰতিটো কাহিনীতে কিবা এটা দিয়াৰ চেষ্টা কৰোঁ গতিকে আহকচোন আজিৰ কাহিনীটো আৰম্ভ কৰোঁ কেনে আছা মা ভালেই আছোঁ মাজনী আঁঠুৰ বিষটোহে খালী বাঢ়ি গৈছে ডাক্তৰক দেখাই লোৱা আকৌ চাওঁ দিয়াচোন নবুক ফোনটো দিয়া ময়ে কৈ দিওঁ নীলু বাইদেউৰ ওচৰত বহি থকা তেওঁৰ বোৱাৰী কৃতিক ফোনটো দিলে একো নুশুনাকৈয়ে পল্লৱীয়ে নবৌৱেক ক'লে নবুক অলপমান মাৰ চোৱা চিতাও কৰিবা ফুৰা চকা কৰি সময় পালে মাক ডাক্তৰৰ ওচৰত দেখাই আনিবা বেচেৰে একো নক'লেও কমচে কম আপুনিতো বুজি পাব লাগে যদি আপোনালোকে নোৱাৰে তেন্তে চিধা চিধি কৈ দিব ময়ে দেখাই আনিম মোৰ মাক ডাক্তৰৰ ওচৰত নন্দেক পল্লৱীৰ ঠাট্টা শুনি কৃতিৰ চকু সেমেকি উঠিল কৃতিয়ে নিজৰ ফালৰ পৰা বহুত চেষ্টা কৰিছিল ঘৰখন সুচাৰুৰূপে চলাবলৈ শাহুৱেক নীলু বাইদেউৰ বহুত শুশ্ৰূষা কৰিছিল যেতিয়াৰ পৰা এইখন ঘৰলৈ বিয়া হৈ আহিছিল তেতিয়াৰ পৰা দেখি আহিছিল যে শাহুৱেক নীলু বাইদেউৰ আঁঠুৰ বিষৰ সমস্যা এটাত ভুগি আছে আৰু তাৰ চিকিৎসা চলি আছে যদি ঠাণ্ডা বেছি পৰে তেতিয়া সেই বিষটো বেছি হৈ যায় নীলু বাইদেউৰ পুতেক পল্লৱেও মাকৰ বহুত যত্ন লয় মাকৰ প্ৰতিটো প্ৰয়োজন পূৰণ কৰে কিন্তু কামৰ বাবে ঘৰত প্ৰায় কম সময়হে থাকিব পায় কিন্তু মাকৰ ঔষধ আদিৰ ক্ষেত্ৰত কেতিয়াও হে মাহী নকৰিছিল কিন্তু পল্লৱীয়ে তথাপিও কেতিয়াবা ককায়েকক নতুবা নৌবেকক মাকৰ শুশ্ৰূষা কৰিবলৈ উপদেশ দি থাকে কেইদিনমানৰ পৰা নীলু বাইদেউৰ গাটো অলপ ভাল নাছিল যেতিয়া এই কথা পল্লৱীয়ে গম পালে তেতিয়া তাই মাকৰ ঘৰ পালেইগৈ বোৱাৰী কৃতি সেই সময়ত নীলু বাইদেউৰ ওচৰতে বহি আছিল পল্লৱী আহিয়েই মাকক সাৱটি ধৰিলে মা হ'লনে এতিয়া তোমাৰ গাটো বেয়া মই কিমানবাৰ নৱোক ক'লোঁ যে মাৰ অলপ ভালদৰে যত্ন ল'বা বুলি কিন্তু ইয়াৰ কোনো গুৰুত্বই নাই মা মই আজিয়ে তোমাৰ জোঁৱাইক ক'ম যে বাহিৰৰ ভাল ডক্টৰ এজনৰ ওচৰত দেখাই আনিবলৈ বুলি নৱ তুমি মাৰ খোৱা বোৱা ঔষধ আদিৰ ভালদৰে যত্ন ল'ব লাগিছিল কিমান যে দায়িত্বহীন তুমি আৰু দাদাৰতো সময় নাই মাৰ বাবে কিবা এটা কৰিবলৈ তুমি কি বুজিবা মাক এনেদৰে দেখিলে মোৰ হৃদয়ত কি অনুভৱ হয় তেনেকুৱাতে দৰ্জাৰ সন্মুখত পল্লৱে মাকৰ ঔষধ লৈ থিয় হৈ আছিল পল্লৱে ভনীয়েকৰ সকলো কথা শুনি আছিল তাৰ বহুত বেয়াও লাগিছিল ককায়েকক দেখি পল্লৱী মনে মনে থাকিল কিন্তু পল্লৱে তেতিয়া ক'লে ভণ্টী মানিছোঁ তোৰ মাৰ বাবে চিন্তা আছে কিন্তু অলপমান চিন্তা নিজৰ শাহু শহুৰ প্ৰতিও কৰিবিচোন আজি মই দেখি আহিছোঁ এইটো বয়সত কেনেকৈ তোৰ শহু দেউতাই চৰকাৰী মেডিকেলত লাইন পাতি আছিল তেওঁ আৰু মই একেখন দোকানৰ পৰাই ঔষধ ক্ৰয় কৰিছিলোঁ তেওঁ চুগাৰ বহুত বাঢ়ি আছে তাৰোপৰি তোৰ শাহু মা হৃদৰোগত ভুগি আছে তথাপিও তহঁতি তেওঁলোকক এনে অৱস্থাত অকলে মেডিকেল পঠাইছ মই খা খবৰ লোৱাত মোক ক'লে যে তোৰ মানুহজন অৰ্থাৎ আমাৰ মা জোঁৱায়েকৰ বোলে কামৰ পৰা আজৰি নাই আৰু তোৰ বোলে শ্বপিং কৰা পাৰ্টি কৰা এইবোৰৰ পৰা আজৰিয়ে নাই দুবেলা দুসাঁজ বোলে কাম কৰা মানুহ এজনীহে বনাই থৈ যায়হি যদি সেয়া নাখায় তেন্তে সুধিবলৈকো কোনো নাথাকে তোৰ নৱকৃতি অন্ততঃ গোটেই দিনটো মাৰ কাষতে থাকে আৰু মাৰ শুশ্ৰূষা কৰে আৰু এটা কথা শুনিল ভণ্টি মা কেৱল তোৰেই নহয় মোৰো হয় মই মোৰ কৰ্তব্য ভালদৰেই জানো যদি তোৰ এনে লাগিছে যে আমি মাৰ ভালদৰে শুশ্ৰূষা কৰা নাই তেন্তে এবাৰ মাকে সুধি চাই লওঁ এতিয়া নীলু বাইদেউ ৰ'ব নোৱাৰিলে তেওঁ ক'বলৈ ধৰিলে পল্লৱী তোৰ দাদাই ঠিকেই কৈছে ইহঁতি দুয়োটাই সম্পূৰ্ণৰূপে মোৰ চোৱা চিতা কৰিয়েই আছে এতিয়া এইটো বয়সত নানা ৰকমৰ বেমাৰ হ'বই তাৰ বাবে কাৰোবাক দোষাৰোপ কৰিব নোৱাৰি আৰু কৃতি গোটেই দিনটো মোৰ আগে পিছেই লাগি থাকে কিন্তু মোৰ এইটো কথা জানি বহুত দুখ হৈছে যে তোৰ মোৰ বাবে ইমান চিন্তা হৈছে কিন্তু যাৰ তই শুশ্ৰূষা কৰিব লাগিছিল তেওঁলোকক তই ভালদৰে মাতেষাৰো নিদিয় যেনেদৰে মই তোৰ মা হয় তেওঁলোকো তোৰ মা দেউতাই হয় তই তোৰ নবৈৰ পৰা শিকিবহে লাগে যে ঘৰৰ জ্যেষ্ঠসকলৰ শুশ্ৰূষা কেনেদৰে কৰিব লাগে নিজৰ ককায়েক আৰু মাকৰ কথা শুনি লাজতে পল্লৱীৰ ডিঙি তললৈ হৈ গ'ল আজি তাইৰ প্ৰকৃত স্বৰূপ তাই মাকৰ আগত ওলাই পৰিল সেইদিনাৰ পাছৰে পৰা পল্লৱীয়ে নিজৰ ককায়েক নবৈকক জ্ঞান দিবলৈ বন্ধ কৰি দিলে আৰু নিজেও এগৰাকী ভাল বোৱাৰী হ'বলৈ যত্ন কৰিলে বন্ধু বান্ধৱীসকল আনক উপদেশ দিবলৈ যোৱাৰ আগতে এবাৰ নিজকে স্বীকুটি চাই ল'ব লাগে নিজকে সেইখন স্থানত এবাৰ ৰখাই চাব লাগে যে আমি নিজেই কিমান নিষ্ঠাৰে সেই কামটো কৰিব পাৰিছোঁ বন্ধু বান্ধৱীসকল কাহিনীটো শুনি আপোনালোকৰ কেনেকুৱা লাগিলে আমাক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ধন্যবাদেৰে আপোনালোকৰ বন্ধু মই নিবিদত্ত